সকলোকে মোৰ ইউটিউব চেনেল টিপছ টিপছ এণ্ড ৰেচিপিজলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে আছে, মোৰ বৰ্তমান ভাল। পোনপ্ৰথমে আপোনালোক সকলোকে মই মোৰ ফালৰ পৰা বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ আগৰ ভিডিঅ'কেইটাক ইমান বেছি মৰম দিয়াৰ বাবে। ইমান কম সময়তে ইমান বেছি ভিউজ পাম বুলি মই কেতিয়াও ভবা নাছিলোঁ। আপোনালোকে মোৰ ভিডিঅ'ছকেইটা চালে, ছাবস্ক্ৰাইব কৰিলে, সেইবাবে মই আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ হ'ম। আৰু লগতে সেই ভিডিঅ'কেইটা যোনকেইজন ব্যক্তিয়ে শ্বেয়াৰ কৰিছিলে আৰু যোনকেইজন ব্যক্তিয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছিলে তেওঁলোকলৈও মোৰ ফালৰ পৰা ধন্যবাদ থাকিল। এতিয়া মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা নতুন ভিডিঅ'। আশা কৰোঁ আপোনালোকে চাই ভাল পাব, মৰম দিব, আকোৱালি ল'ব বুলি মই আশা ৰাখিলোঁ। আৰু যদি কিবা ভুল লেখে সৰু বুলি শিকাই দিবলৈ সংকোচ নকৰিব। মই ভাবিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আৰু যদি ভাল পায় লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহকচোন চাওঁ আজিৰ ভিডিঅ'টোত কি আছে। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা নতুন ৰেচিপি। এই ৰেচিপিটো হৈছে খাচী মাংসৰ অতি সহজতে বনাব পৰা, অতি সোৱাদযুক্ত আৰু এটা স্বাস্থ্যসন্মত ৰেচিপি হয়, কাৰণ ইয়াত মছলা খুব কমকৈ ব্যৱহাৰ কৰা হৈছে। এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় দেন লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহকচোন চাওঁ এই মাংসখিনি কেনেদৰে বনোৱা হৈছে। প্ৰথমতে আমাক লাগিব খাচী মাংস আধা কেজি। তাৰপাছত লাগিব পিঁয়াজ, বিলাহী, মান ধনিয়া, নহৰু, জলকীয়া, আদা আৰু মই আলু 4টা সৰু সৰুকৈ কাটি লৈছোঁ। তাৰপাছত ধনিয়া আৰু জিৰা গুটি, শুকান জলকীয়া, ডালচেনি, লং, ইলাচি আৰু তেজপাতৰ এটা মই মছলা তৈয়াৰ কৰি লৈছোঁ। এয়া আমাৰ মছলা ৰেডি। এতিয়া আমি কৰিম আদা, নহৰু, পিঁয়াজ আৰু জলকীয়াৰ এটা পেষ্ট। এই পেষ্টটো ৰেডি। এতিয়া আমি আমাৰ সেই বিলাহী দুটা যে আছিলে সেইকেইটা আমি ধুনীয়াকৈ গ্ৰাইণ্ড কৰি ল'ম। এইখিনিও ৰেডি। এতিয়া আমি মাংসখিনি ভালদৰে মেৰিনেট কৰি ল'ম। মাংসখিনি মেৰিনেট কৰিবৰ বাবে দিলোঁ হালধি, মিট মছলা, জিৰা গুড়ি আৰু অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ। আৰু তাৰ লগতে দিলোঁ আদা, নহৰু, পিঁয়াজ আৰু জলকীয়াৰ পেষ্ট। তাৰপাছত দিলোঁ আমি সেই তৈয়াৰ কৰি থোৱা মছলাখিনি। তাৰপাছতে দিব লাগিব অকণমান মিঠাতেল আৰু অকণমান পানী। তাৰপাছত দিব নিমখ আৰু তাৰপিছত সেই মাংসখিনি তাত দি ভালদৰে সানি ল'ব। মাংসখিনি ভালদৰে সানিব যাতে মছলাখিনি ভালদৰে তাত সোমাই যায়। তাৰপিছত দিব অলপমান পিঁয়াজ। এইখিনি 10 মিনিট সময়ৰ কাৰণে ঢাকি ৰাখি দিব। এতিয়া মাংসখিনি বনাবৰ বাবে আমি দিম সামান্য মিঠাতেল, তাত দিম অকণমান চেনি আৰু এই চেনিখিনি যেতিয়া অকণমান কালাৰ উঠিব তেতিয়া তাত দিম অকণমান পাঁচফোৰণ আৰু তেজপাত। তাৰপাছত দিম আদা নহৰুৰ পেষ্ট আৰু সেইখিনি আমি কণ্টিনিউৱাছ ভাজি থাকিম। সেইখিনি এইকাৰণে ভাজিব লাগে যাতে সেইখিনি তলত লাগি নধৰে। এতিয়া আমি দিম পিঁয়াজ আৰু ঠিক একেধৰণেই আমি সেই পিঁয়াজখিনিও কণ্টিনিউৱাছ ভাজি থাকিম। পিঁয়াজখিনি ৰঙচুৱা হোৱাকৈ ভাজি লোৱাৰ পাছত আমি তাত আমাৰ সেই সানি থোৱা মাংসখিনি দি দিম। এইখিনি ভালদৰে মিক্স কৰি ল'ব আৰু চাব যাতে তলত লাগি নধৰে। মই মাংসখিনি অলপ দেৰিলৈকে ভাজোঁ যাতে সেই মাংসখিনিৰ কালাৰটো ধুনীয়া হৈ থাকে। এয়া চাওক আমাৰ মাংসখিনি সুন্দৰ কালাৰ উঠি গৈছে। দেখিবলৈ বৰ ধুনীয়া লাগিছে নহয়নে? খাবলৈও ভালেই হৈছিলে দেই। এইখিনি ভালদৰে ভাজি হোৱাৰ পাছত আমি তাত দিম বিলাহীৰ পেষ্টখিনি।
আৰু এতিয়া সেই বিলাহীৰ পেষ্টখিনিৰ সৈতে মাংসখিনি মিক্স কৰি দিম। খুব ধুনীয়া এটা কালাৰ আৰু খুব ধুনীয়া গোন্ধ ওলাইছিলে জানেনে? সঁচাকৈ কৈছোঁ বহুত টেষ্টি হৈছিলে এই মাংসখিনি খাবলৈ। আপুনিও ট্ৰাই কৰি চাবচোন আৰু চাই পেলাই মোক জনাব কেনেকুৱা পালে। এতিয়া মই ইয়াত বইল কৰি থোৱা আলুখিনি দি দিম। হয়, মই আলুখিনি প্ৰথমতে বইল কৰি লৈছিলোঁ কাৰণ কিছুমান আলু সিজোতে বহুত সময় লাগি যায়। এতিয়া মই এই আলুখিনি মাংসখিনিৰ লগত মিক্স কৰি লৈছোঁ। কালাৰটো দেখিছেনে বাৰু? বৰ ধুনীয়া লাগিছে নহয়নে? মাংসখিনি যদি আপুনি বহুত দেৰিলৈকে ভাজে তেতিয়াহ'লে আপোনাৰ মাংসখিনিৰো কালাৰ একেই ওলাব। এতিয়া মই ইয়াত অলপকৈ পানী দি দিছোঁ। চাওক, পানী দিয়াৰ পাছতো কিন্তু মাংসৰ কালাৰটো উঠি যোৱা নাই কাৰণ এইখিনি ভালদৰে ভাজি লোৱা হৈছিলে। এয়া চাওক, মাংসখিনি ধুনীয়াকৈ উতলি আছে। এতিয়া মই ইয়াত ধনিয়া অলপ দি দিছোঁ কাৰণ মোৰ মাংসখিনি হৈ গৈছে। আৰু ইয়াত লাষ্টত মই দিছোঁ অলপমান জালুক গুড়ি কাৰণ মই জ্বলা খাই বহুত ভাল পাওঁ। মোৰ মাংসখিনি অলমষ্ট ৰেডি, কমপ্লিটলি ৰেডি হৈ গ'ল। এয়া আমাৰ খাচী মাংস ৰেডি।